Namaskar, big breaking studio from Rosmita Goswami. Aramhoni dek breaking news, Mohanagori punar nirhongkho hatyakanda. Bondhur hatote pran gole jan jubakar. Hatyar boli hua jubakzona naam hose Ikram Hussein. Humbare nikha Ganeshguri dolabod akraman korisil Ikramok. Hamanya kothate murat prasanda aghat korisil Ikramok. Logaloge Dispur poliklinikot bharti kura husil Ikramok. Porialoke bharti kura sil Dispur hospitalot. Mongolbare dinar tini bojar hospitalote mitu hua jubakzonar. ঘটনাৰ সৰভত দিশপুৰ থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালে মহানগৰী পুনৰ এটা নিৰ্ঘৎ হত্যাকাণ্ডৰ ঘটনা বন্ধুৰ হাততেই প্ৰাণ গ'ল এগৰাকী যুৱকৰ হত্যাৰ বলি হৈছে এগৰাকী যুৱক ইকৰাম হুছেইন হুমৰে নিশা গণেশগুৰি দলবদ্ধ আক্ৰমণ কৰা হৈছিল ইকৰামক সামান্য কথাৰ কথা কতি আৰু তাৰ পিছতে মূৰত প্ৰচণ্ড আঘাত দিয়া হৈছিল ইকৰামক আৰু আঘাতপ্ৰাপ্ত ইকৰামক লগে লগে ভৰ্তি কৰা হৈছিল দিশপুৰ পলিক্লিনিকত মঙলবাৰে বিয়ৰি ভাগত 3 বজাত হস্পিটালতে মৃত্যু হয় ইকৰাম হুছেইন নামৰ যুৱকজনৰ ঘটনা সৰভত দিশপুৰ থানাত পৰিয়ালে এজাহাৰ দাখিল কৰিছে আৰু এই মুহূৰ্তত দুগৰাকী কৈ হতে সাংবাদিক আমাৰ সৈতে সংযুক্ত হৈছে পুনপুটিয়া কৈ বিৰিনচি ডেকা আৰু দীপাংকৰ দাস আমি বিৰিনচি পৰা সবিশেষ খবৰ জানিব বিচাৰিছো এই সমগ্র জি কাণ্ড সংঘটিত হৈছে মহানগৰীত এক নিখংখ হত্যাকাণ্ড পুনৰবাৰ সংঘটিত হল বিৰিনচি কেনেদৰে সংঘটিত হৈছে ঘটনা আমি পুনৰ আপোনাৰ পৰা জানিব বিচাৰিছো সবিশেষ খবৰ নিশ্চয় ৰশ্মিতা আচলতে ঘটনা হৈছিল আচলতে সোমবাৰে নিশা আৰু সোমবাৰে নিশা যেতিয়া এগৰাকী হত্যাৰ বলি হোৱা ইকৰাম হুছেইন আচলতে বজাৰ কৰিবলৈ গণেশগুৰি বিশাল মাৰ্কেটৰ সমীপলৈ আচলতে গৈছিল আৰু যাওঁতে ওচৰৰ বহুকেইজন আচলতে যুৱক সেই স্থানত আছিল আৰু সেই যুৱককেইজনক আচলতে কোনো এটা কথাত এই ইকৰাম হুছেইন আচলতে নামকাহি মাতিছিল এজন লোকক আৰু সেই নামকাহি কিয় মাতিবি বুলি কোৱাৰ সেই কথাটোক লৈ আচলতে তেওঁলোকৰ মাজত সংঘাত হ'ল আৰু পৰৱৰ্তী সময়ত সেই তিনিজন যুৱক এই মুহূৰ্তলৈকে আচলতে চিনাক্ত হোৱা নাই সেই তিনিজন যুৱকে উপদ্ৰৱ কৰি আচলতে এই ইকৰাম হুছেইনক মূৰত আঘাত কৰে আৰু মূৰত আঘাত কৰাৰ লগে লগে ইকৰাম হুছেইন সেই স্থানতে মাটিত ঢলি পৰিছিল আৰু মাটিত ঢলি পৰাৰ পাছতেই সেই তিনিজন যুৱক সেই স্থানৰ পৰা পলায়ন কৰিছিল আৰু পৰৱৰ্তী সময়ত সেই ইকৰামে এখন অটো ভাড়া কৰি ঘৰৰ সমীপলৈ আহি এখন দোকানৰ সন্মুখত আচলতে লুটি খাই পৰিছিল তেজে লুটুপুৰি অৱস্থাত সেইখিনি সময়ত যেতিয়া ঘৰৰ মানুহে যেতিয়া পৰিয়ালৰ লোকে যেতিয়া গম পাইছিল তেওঁৰ মাতৃ আৰু ভাতৃয়ে গম পায় ততাতৈয়াকে দিশপুৰ পলিক্লিনিকত আচলতে ভৰ্তি কৰোৱা হ'ল কিন্তু দেখা পোৱা গ'ল যে প্ৰায় 6-7 ঘণ্টা তেওঁক চিকিৎসাৰ অন্তত আচলতে মৃত বুলি পিছত ঘোষণা কৰা হৈছে সমগ্ৰ ঘটনাটোক ইতিমধ্যে দিশপুৰ থানাত এজাহাৰ দাখিল কৰা হৈছে ঘটনা সৰভত দীপাংকৰ জনাব সেইটা খবৰ দীপাংকৰ নিশংস এটা হত্যাকাণ্ড সংঘটিত হৈছে সামান্য কথাৰ কথা কৈ তাৰ পিছতে বাসবিক কাণ্ড যত মৰিয়ে মৰিয়ে হত্যা কৰা হৈছে ইকৰাম হুছেইন নামৰ যুৱকজনক আপোনাৰ পৰা এই সন্দৰ্ভত আমি জানিব বিচাৰিছো যে যিসকল লোক ইতিমধ্যে 3 জন বুলি কোৱা হৈছে বিৰিনচিয়ে কৈছে গতিকে কোন জড়িত হৈ আছিল কি খবৰ লাভ কৰা গৈছে নিশ্চয় আক্ৰমণকাৰীক ৰশ্মিতা আমি দুৰ্বৃত্ত আখ্যা দিব লাগিব আৰু এই মুহূৰ্তত যদি চাওঁ তেতিয়াহ'লে দিশপুৰ আৰক্ষীয়ে কোনো ধৰণৰ কিন্তু ঘটনাৰ তদন্ত আৰম্ভ কৰা নাই সমগ্ৰ ঘটনা নৃশংস আছিল আৰু এই চাঞ্চল্যকৰ ঘটনাক লৈ বৰ্তমান হেঙেৰাবাৰীকে ধৰি দিশপুৰ অঞ্চলত এক প্ৰকাৰ চাঞ্চল্যৰ পৰিৱেশ বিৰাজ কৰিছে আৰু বিশাল মেগামাৰ্টৰ সন্মুখভাগত সোমবাৰৰ নিশাৰ ভাগত সংঘটিত হৈছিল এই চাঞ্চল্যকৰ ঘটনাটো আৰু য'ত ইকৰাম হুছেইন বৰ্তমান আহত অৱস্থাত ভৰ্তি কৰা হৈছিল দিশপুৰ পলিক্লিনিকত আৰু মৃত ঘোষণা কৰা হৈছে আৰু কিছুমৰ পিছতে পষ্টমৰ্টম কৰা হ'ব পষ্টমৰ্টমৰ পিছত পৰিয়ালৰ লোকক আৰক্ষীয়ে মৃতদেহ চমজাই দিব কিন্তু এই পৰিক্ৰমা চলিব ঠিকেই কিন্তু যিকেইজন দুৰ্বৃত্তই আক্ৰমণ কৰিছিল ইকৰামক এই দুৰ্বৃত্তক কিন্তু বৰ্তমানো কিন্তু চিনাক্ত কৰাৰ ক্ষেত্ৰত কিন্তু আৰক্ষীয়ে সম্পূৰ্ণৰূপে বিফল হৈছে কাৰণ কিছু সংখ্যক ফটো ভাইৰেল হৈছিল সেই কাজিয়াৰ মুহূৰ্তৰ হয়তো তাত মুখমণ্ডলসমূহ সম্পূৰ্ণৰূপে আৰক্ষীয়ে স্পষ্ট কৰিবলৈ চেষ্টা কৰিব কিন্তু এই মুহূৰ্তলৈকে আৰক্ষীৰ তদন্ত আছিল বন্ধু বুলি যিহেতু কোৱা হৈছিল গতিকে চিনা পৰিচয় আছিল তেওঁলোকৰ মাজত নিশ্চয় এজন দুজন নহয় 3-4 জনকৈ বন্ধুৱে আক্ৰমণ কৰিছিল কাৰণ বন্ধু নহ'লে তেওঁলোকে এটা স্থানত প্ৰতিদিনে আড্ডা মাৰে সন্ধিয়াৰ আড্ডাৰ মাজতে এটা সাধাৰণ কথাক লৈ তৰ্ক বিতৰ্ক তাৰপিছত হতাহতি তাৰপিছত ওপৰজুবুৰী আক্ৰমণ খুব দুৰ্ভাগ্যজনক গোটেই বিষয়টো আৰু এই সমগ্ৰ ঘটনা যেতিয়া সংঘটিত হৈছিল গণেশগুৰি এলেকাত তেতিয়া একাংশ কিন্তু ব্যৱসায় প্ৰতিষ্ঠানৰ লোকেই কিন্তু এই সমগ্ৰ দৃশ্য তেওঁলোকে প্ৰত্যক্ষ কৰিছিল কোনো এজন লোকেই কিন্তু সহায়ৰ বাবে ইকৰামক কিন্তু আগবাঢ়ি অহা নাছিল আহত অৱস্থাত মাটিত ঢলি পৰা ইকৰামক ততাতিয়াকৈ স্থানীয় 2 এজন লোকেই
পরিয়ালের লোক খবর দিছিল, তারপর পরিয়ালের লোকে ঘটনাস্থলে উপস্থিত হয়েছিল, তারপর হসপিটালত ভর্তি করা হয়েছিল। গতি সমগ্র বিষয়টুক আমি দুর্ভাগ্যজনক আখ্যা দিবই লাগবে, কারণ একাংশ লোকের যে মানসিকতা, এই মানসিকতার কথাটুক লো আমি এই মুহূর্তে প্রশ্ন করবলে বাধ্য হম, কারণ অতিক ব্যস্ত অঞ্চল গণেশগুড়ি। দিশপুর থানার দীপাঙ্কর, দিশপুর থানার খুব ওসরতে, গতি তার মাজতে এনে ধরনের কাণ্ড সংঘটিত হয়েছে, মঙ্গলবার মৃত্যু হাবতে ললে, তারপর দিশপুর আর এতালেক কিয় সেই আক্রমণকারী ধরব পড়া নাই, সেয়াও এক প্রশ্নের বিষয় হয়ে পড়ছে। নিশ্চয় চৌদিকে সিসিটিভি ক্যামেরা, চৌদিকে আরক্ষী গিজগিজাই থাকে গণেশগুড়ি, তাতেই বিধানসভার অধিবেশন চলি আছে, তার মাজতে কিন্তু গণেশগুড়ি নিচিনাকি অতিক এখন হাই সিকিউরিটি জোনত এই ধরনের একটা মারপিটের ঘটনা, যত এজন লোক উপর্যুপুরি আক্রমণ করা হল, দলবদ্ধ আক্রমণ করা হল, কিন্তু তারপরও কিন্তু একাংশ লোকের নীরব দর্শক হয়ে চাই থাকিল, সময় তদন্তর সময় সমগ্র বিষয়টি স্পষ্ট হয়ে পড়ব। কিন্তু দুর্বৃত্ত করায়ত্ত করার ক্ষেত্রে আরক্ষী যেহেতু যে ভূমিকা লোক লাগিছিল, সেয়াও অতিক খুব দুর্ভাগ্যজনক সমগ্র বিষয়টি, কারণ পরিয়ালে নিশ্চয় মই রশ্মিতা এই মুহূর্তে দিশপুর পলিক্লিনিক হসপিটালের বহির্ভাগত উপস্থিত আছো, বর্তমান পরিয়ালের লোক ভিতর ভাগত উপস্থিত হয়ে আছে, কিছু আবেগিক মুহূর্ত, কিন্তু তার মাজতে কিছু বিল সংক্রান্ত কিছু পরিক্রমা থাকে, সেই পরিক্রমা সমূহ শেষ করে সেই মৃতদেহটি গুয়াহাটির জিএমসিএইচর মর্গলে প্রেরণ করা হব, তারপর তার পোস্টমর্টমের পিছত পরিয়ালের লোক আরক্ষী মৃতদেহটি সমজাই দিব। কিন্তু এই হত্যাকাণ্ডটির সন্দর্ভত আরক্ষী অতি ততাতেক একটা তদন্তর গতি আরম্ভ করক, দোষীক কারায়ত্ত করক, এয়া সকলে দাবি উত্থাপন করব। কিন্তু অতিক দুর্ভাগ্যজনক গণেশগুড়ি যুক্ত অতিক ব্যস্ত অঞ্চল, রশ্মিতা প্রতিজন দর্শকে জ্ঞাত, তাতেই ফুট গধূলিতে একটা মারপিটের ঘটনা, আর তারপর এজন লোকক দরাখাই করার পিছত লোকজনক হাসপাতালে প্রেরণ করবল হল, আর তারপর চিকিৎসকে মৃত ঘোষণা করবল হল। নিশ্চয় দীপাঙ্কর, ইকরাম হুসেনক যে এনেদরে দলবদ্ধভাবে আক্রমণ করা হল, তেওঁর আন কোনো বন্ধু এই সন্দর্ভত মুখ খুলিছে নেকি, যে কি কারণ আসলে এনে ধরনের কথার কথাখুটি হল, আন যার বন্ধুবর্গ আছে কিবা তথ্য জানিপরা গেছে? নিশ্চয় হেঙেরাবাড়ির আছে ইকরাম হুসেন, আর খুব সহজ সরল প্রতিজন লোকের সঙ্গে যোগাযোগ থাকা ইকরাম আসিল, আর খুব ভাল ব্যবহারের এজন যুবক, আর সেই যুবকজনক কিয় হঠাৎ কোনো শত্রু আক্রমণ করলে এয়া নিশ্চয় সময়ত স্পষ্ট হয়ে পড়ব। কিন্তু পরিয়ালের লোকের সঙ্গে আমি কথা পাতিব বারম্বার চেষ্টা করেছো, কিছু সময়ের হসপিটালের যার্য থাকবে সেই সময় সমাপ্তি করার পিছত ক্যামেরার সম্মুখত মুখ খুলব, আমি ভাষ্য লবলে চেষ্টা করি। কিন্তু সাধারণ ইকরামক নাম করে মতার এই ঘটনার সূত্রপাত ঘটিছিল, তারপর উপর্যুপুরি আক্রমণ করা হল, আর দলবদ্ধ আক্রমণত অতিক গুরুতরভাবে আঘাতপ্রাপ্ত হয়েছিল ইকরাম, সমীপতে থাকা দিশপুর পলিক্লিনিকত ভর্তি করা হল। কিন্তু যদি স্থানীয় লোকের যদি ভূমিকা থাকিব লাগিছিল সেই মুহূর্তে কাজিয়া হওয়ার সময় যদি কোনো লোকে আগবাড়ি সেই যদি সমগ্র ঘটনাটুক যদি প্রতিহত করবলে চেষ্টা চলালেহেতেন, নিশ্চয় ইকরাম আজি জিয়াই থাকিলে হেতেন। এই বিষয়টুক আরক্ষী এখন উচিত তদন্ত আরম্ভ করক। আমি কামনা করছো যে আরক্ষী কঠোর স্থিতি গ্রহণ করা অতি শীঘ্রে, যেহেতু এগারী যুবক সুঠাম যুবক আর উঠি অহা এগারী যুবক আর বন্ধুর আড্ডার মাজতে সামান্য কথাক কটাকুটি হল, আর তারপর নৃশংসভাবে আক্রমণ করা হল ইকরাম হুসেন নামের এই যুবকজনক। বিরিঞ্চিও আছে আমার সঙ্গে, বিরিঞ্চি আপনারপর আমি এই সন্দর্ভে জানি বিচারিছো, যেহেতু তিনি বা চারিজনক যুবকে এনেদরে অতি নির্মমভাবে আক্রমণ করার পিছত ইকরাম হুসেন নামের যুবকজনে মৃত্যু সাবতিবলগিয়া হল, গতি দিশপুর আরক্ষী থানারপর মাত্র কেইমিটারমান সমীপতে যে বিশাল মেগামার্টের তলতেই ঘটনা সংঘটিত হয়েছিল, গতি বিরিঞ্চি দিশপুর আর সেইটালে কিয় কোনো ধরনের পদক্ষেপ গ্রহণ করা নয়, সেয়া এটা প্রশ্নের বিষয় হয়ে পড়ছে। নিশ্চয় রশ্মিতা, আমি যেহেতু কিছু সময় পূর্বে তেওঁর পিতৃর সঙ্গে কথা পাতিছিলোঁ, পিতৃগৰাকী আসলে সমগ্র বিষয়টুক আসলে অতি দুখেরে কৈছিল যে আসলে আরক্ষীয়ে যি ধরনের ব্যবস্থা গ্রহণ করব লাগিছিল সেই ধরনের আসলে ব্যবস্থা গ্রহণ করা নাই, যি সময়ত বাজেট সেশন চলি আছে সেই যি সময়ত আসলে গণেশগুড়ি নিচিন স্থানত অর্ধসামরিক বাহিনী আরক্ষীর লোক আসলে আগতকৈ পূর্বতকৈ যথেষ্ট বৃদ্ধি করা হয়েছে, সেই সময়ত সেই এজন যুবকক এনে ধরনের আসলে প্রহার করে মাটিত আসলে পেলাই দিয়া হল, যি সময় তেজে লুটুপুরি বহু সময় ধরে তাতে ছটফটাই আছিল, সেই সময়ত আসলে আরক্ষীর কোনো লোকে আসলে গব নোপাতো যথেষ্ট দুর্ভাগ্যজনক বলে পিতৃকে কৈছে। গতি এই ক্ষেত্রে পিতৃয়ে যেহেতু সমগ্র বিষয়টুক যে এই এটা হত্যাকাণ্ড যে সংঘটিত করেছে সেই সমগ্র বিষয়টুক যে দিশপুর থানার এজাহার দাখিল করেছে, এই মুহূর্তলকে কিন্তু কোনো ধরনের দিশপুর আরক্ষীয়ে ব্যবস্থা গ্রহণ নকৰা অভিযোগ তুলিছে, ঘরলে অহা নাই আরক্ষীয়ে সোধা পোছা করবর কারণে হোক বা বিষয়টির সন্দর্ভ কি হয়েছে সেই সকলখিনি ক্ষেত্রে দিশপুর আরক্ষী যে আহরি পোৱা নাই ঘরলে আহিবলে পিতৃয়ে কথাটা কৈছে।
গৈছে আৰু দেখা পোৱা গৈছে দুৰ্ভগীয় সেই পিতৃগৰাকী বহুকেইটা কথা কৈছে যে এজন যুৱকৰ নাম কিবা কচু নে এনেধৰণৰ এটা কথা কৈছে পিতৃগৰাকীয়ে এই ক্ষেত্ৰত সঠিক নহয় সেই কচু বুলি আচলতে তেওঁক মাতা বিষয়টোক লৈ যথেষ্ট শুভত আচলতে ফাটি পৰিছিল সেই যুৱকজন আৰু পৰৱৰ্তী সময়ত তই এই মানুহজনক কিয় এনেধৰণে মাতিবি বুলি কৈ আচলতে তিনি চাৰিজন যুৱকে উপযোগী কৰি প্ৰহাৰ কৰিছিল আৰু এজনে আহি যেতিয়া মূৰত যেতিয়া আঘাত কৰিছিল সেই আঘাত কৰাৰ পাছতে তেওঁ মাটিত ঢলি পৰিছিল গতিকে এনেধৰণৰ এটা ঘটনা যেতিয়া সংঘটিত হৈছিল সমীপতে থকা যিসকল ব্যৱসায়িক প্ৰতিষ্ঠান আছে সেই ব্যৱসায়ীসকলেও এই সমগ্ৰ বিষয়টো কিন্তু তেখেতসকলে কেৱল চাইহে থাকিল পৰৱৰ্তী সময়ত যেতিয়া এখন অটো লৈ পেলাই সেই যুৱকজন নিজৰ ঘৰলৈ আহিছিল নিজৰ পাণ বচাই আৰু দেখা পোৱা গৈছিল সেই যথেষ্ট ৰক্তক্ষৰণ হৈছিল আৰু সেই অৱস্থাতে ঘৰৰ পৰিয়ালৰ লোকে তেওঁক পলিক্লিনিকত ভৰ্তি কৰাইছিল কিন্তু যুৱকজন আচলতে বাচি নাথাকিল গতিকে এই ক্ষেত্ৰত আৰক্ষীয়ে যি ধৰণে আচলতে ব্যৱস্থা গ্ৰহণ কৰিব লাগে তেনে ব্যৱস্থা কৰা নাই বিএনচিয়ে 24 ঘণ্টাৰ ভিতৰতে গুৱাহাটী মহানগৰীত দুটাকৈ নৃশংস হত্যাকাণ্ড সংঘটিত হৈছে য'ত পুনেৰ এগৰাকী ব্যৱসায়ীক অতি প্ৰাসংগিকভাৱে হত্যা কৰা হ'ল কলকাতাৰ প্ৰেমিক প্ৰেমিকা হত্যা কৰিলে ৰেডিশ্যাম দুৰ্কুঠাৰ আৰু সমান্তৰালভাৱে এতিয়া বন্ধুৰ আক্ৰমণতেই যেন এগৰাকী যুৱকৰ মৃত্যু হৈছে য'ত দেখিবলৈ পোৱা গৈছে আপুনি জনাইছে যে পিতৃয়ে ইতিমধ্যে এজন যুৱকৰ নাম প্ৰকাশ কৰিছে গতিকে বাজেট অধিৱেশন চলি আছে যি সময়ছোৱাত সেই সময়ছোৱাত কিন্তু গুৱাহাটী মহানগৰীত দীপাংকৰ দেখিবলৈ পোৱা গৈছে আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে বাজেট অধিৱেশন চলি আছে গুৱাহাটী মহানগৰীৰ নিৰাপত্তাৰক্ষে গিজগিজাই আছে সেই সময়ছোৱাত 24 ঘণ্টাৰ ভিতৰতে গুৱাহাটী মহানগৰীত দুটাকৈ নৃশংস কাণ্ড সংঘটিত হৈছে হোটেলৰ কথাত এগৰাকী পুনেৰ ব্যৱসায়ীক হত্যা কৰা হ'ল তাৰপিছতেই গুৱাহাটী মহানগৰীৰ মাজমজিয়া য'ত গণেশগুৰিত নিৰাপত্তাৰক্ষে গিজগিজাই থাকে তাৰ মাজতেই এনেধৰণৰ এটা হত্যাকাণ্ড সংঘটিত হ'ল আৰু এই ইটোৰ পিছত সিটোকৈ সংঘটিত হোৱা হত্যাকাণ্ডই গুৱাহাটী মহানগৰীৰ নিৰাপত্তাৰ যে ফুপলা স্বৰূপ সেইটোকে উদঙাই দিছে দীপাংকৰ নিশ্চয় ৰশ্মিতা আপুনি সচৰাচৰ গুৱাহাটী মহানগৰীক আমি এতিয়া অপৰাধ নগৰী হিচাপে অভিহিত কৰিব পৰা ধৰণৰ এক পৰিৱেশ সৃষ্টি হৈছে কাৰণ সাধাৰণ যি জনতাৰ সম্পত্তি নিৰাপত্তাৰ কথা আমি বাদেই দিলোঁ চুৰি ডকাইতে সেয়া দৈনিক অপৰাধনামা এইখন গুৱাহাটীত দেখিবলৈ পোৱা যায় কিন্তু সাধাৰণ জনতাৰ নিৰাপত্তাৰ দিশটোক লৈ এক প্ৰকাৰ ডাঙৰ চেলেঞ্জ আহি পৰিছে কাৰণ ফুট গধূলিতে মই পুনৰ উল্লেখ কৰিম গণেশগুৰি য'ত অতিকৈ ব্যস্ত অঞ্চল আপুনিও উল্লেখ কৰিছে যে কিদৰে নিৰাপত্তাৰক্ষী এক প্ৰকাৰ গিজগিজাই থাকে গুৱাহাটীৰ গণেশগুৰিত তাতেই বিশাল মেগামাৰ্ট অতিকৈ এখন ডাঙৰ শ্বপিং মল তাৰ সন্মুখ বিভিন্ন ধৰণৰ সন্ধিয়াৰ সময়ছোৱাতে জনসমূহৰ এক প্ৰকাৰ পৰিৱেশ তাত দেখিবলৈ পোৱা যায় কিন্তু সেই সময়ছোৱাতে এজন সুঠাম যুৱকক উপৰ্চুপৰি আক্ৰমণ কৰা হ'ল দলবদ্ধভাৱে বন্ধুৰ আক্ৰমণ চলিল কিন্তু তাৰ মাজতো কিন্তু কোনো এজন লোকে আগবাঢ়ি নাহিল এয়া হৈছে সাধাৰণ মানুহৰ বৰ্তমান মানসিকতা যাতে আগবাঢ়ি গ'লে হয়তো কিবা বিপদত পৰেই নেকি এই ধৰণৰ কিছু চিন্তা চৰ্চা হয়তো কোনো লোকৰ মনলৈ আহিব পাৰে কিন্তু কোনো এজন লোকে যদি আগবাঢ়ি গৈ যদি ইকৰামক এবাৰ হ'লেও যদি উদ্ধাৰৰ চেষ্টা চলালেহেঁতেন তেন্তে নিশ্চয় আজি ইকৰাম জীয়াই থাকিলেহেঁতেন কিন্তু সমগ্ৰ বিষয়টোত কিছুসংখ্যক হয়তো আৰক্ষীয়ে ক্লু লাভ কৰিবলৈ সক্ষম হ'ব যদিহে তদন্ত আৰম্ভ কৰে কাৰণ এফ আই আৰ এখন পিতৃয়ে ইতিমধ্যে দিছপুৰ থানাত দাখিল কৰিছে গতিকে সেই এজাহাৰৰ ভিত্তিত যদি দিছপুৰ আৰক্ষীয়ে থানে এটা যদি গোচৰ ৰুজু কৰি এই সমগ্ৰ হত্যাকাণ্ডটোৰ যদি কেছ ডায়েৰী যদি সঠিকভাৱে বা মজবুত কৰিবলৈ তেওঁলোকে চেষ্টা কৰে তেতিয়াহ'লে নিশ্চয় দুৰ্বৃত্ত কিন্তু আৰক্ষীৰ জালত পৰা কিন্তু পূৰ্ণ সম্ভাৱনা আছে কিন্তু ইটোৰ পিছত আনটোকৈ হত্যাকাণ্ড এয়া যেন এক প্ৰকাৰ দুৰ্বৃত্তই যেন আৰক্ষীকে এক প্ৰকাৰ চেলেঞ্জ প্ৰদান কৰিছে গুৱাহাটীত পূৰ্ণাংগুষ্ঠ দেখুৱাই তেওঁলোকে নিৰ্বিঘ্নে এইদৰে অপৰাধ সংঘটিত কৰি গৈছে গতিকে আৰক্ষীৰ বাবে ডাঙৰ চেলেঞ্জ আৰু তেওঁলোকে কিদৰে এই চেলেঞ্জ গ্ৰহণ কৰে সেয়া কিন্তু ৰশ্মিতা নিশ্চয় লক্ষণীয় হ'ব নিশ্চয়কৈ দীপাংকৰ লক্ষণীয় হ'ব যে মহানগৰ গুৱাহাটী মহানগৰীত এনেধৰণৰ ইটোৰ পিছত সিটোকৈ ঘটনা সংঘটিত হৈছে আৰু এইসকল যিসকল যুৱক জড়িত হৈ আছিল এই হত্যাকাণ্ডটোত তেওঁলোকৰ হাতত কোনো ধৰণৰ মাৰণাস্ত্ৰ আছিল নেকি বা যিহেতু মূৰত আঘাত সনা হৈছে গতিকে কেনেদৰে আঘাত কৰা হ'ল বা তেওঁলোকৰ হাতত আন কিবা আছিল নেকি মাৰণাস্ত্ৰ সেই সন্দৰ্ভত কিবা তথ্য পোৱা গৈছে নেকি যেতিয়া এজন যুৱকক মাটিত বগৰাই বগৰাই প্ৰহাৰ কৰা হ'ব তেওঁৰ যেতিয়া ৰক্তক্ষণ হ'ব তেতিয়া এজন যুৱক হয়তো আহতৰ পৰা অতি সংকটজনক অৱস্থালৈ গতি কৰিব পাৰে কিন্তু তেনে অৱস্থাত কোনো এজন লোকে দেখাৰ পাছতো যদি সেই যুৱকজনক সহায়ৰ বাবে আগবাঢ়ি নাযায় সাধাৰণ যুৱকজনক নামকাৰী মতাৰ ফলতে যদি এই ধৰণৰ এটা তালিবানী শাস্তি হয় এইখন গুৱাহাটীত তেতিয়াহ'লে কি ধৰণৰ এটা মানসিকতাই গ্ৰাস কৰিছে এইখন গুৱাহাটীত এয়া নিশ্চয় এক প্ৰকাৰ চকু কপালত উঠিবলগীয়া ধৰণৰে খবৰ কাৰণ ইকৰাম হুছেইন এটা সাধাৰণ উদাহৰণ আজিৰ দিনত কাৰণ ইয়াৰ পূৰ্বে এই ধৰণৰ ঘটনা গুৱাহাটীত কেইবাটাও সংঘটিত হৈ গৈছে কিন্তু
ইকরাম হুসেনৰ বৰ্তমান মৃতদেহ অৰ্থৰ অভাৱত হয়তো পৰিয়ালৰ লোকে কিছু সময় পূৰ্বে আমাক কিছু তথ্য জনাইছে যে বহু সংখ্যক বিল হৈছে তেওঁক বৰ্তমান অৰ্থ অৰ্থাৎ টকা জমা দি তেওঁৰ মৃতদেহ ইয়াৰ পৰা নি পুনৰ পষ্টমৰ্টমৰ বাবে জি এম চি এইচৰ মৰ্গলৈ নিয়া হ'ব আৰক্ষীয়ে কিদৰে সহায় কৰিব তদন্তৰ ক্ষেত্ৰত প্ৰায়বোৰ আমি বিষয়ত আমি দৃষ্টি ৰাখিম কিদৰে আৰক্ষীয়ে সমগ্ৰ তদন্ত আৰম্ভ কৰিব সেয়াও নিশ্চয় এক প্ৰকাৰ লক্ষ্য ৰাখিম কিন্তু এই মুহূৰ্তত মই দেখুৱা মোৰ সহযোগী দেখুৱাইছে মই দিছপুৰ পলিক্লিনিক হাস্পাতালৰ সন্মুখভাগত উপস্থিত আছোঁ ভিতৰত বৰ্তমান পৰিয়ালৰ লোক উপস্থিত আছে তেওঁলোক কিছু সময়ৰ পিছত বাহিৰলৈ ওলাই অহাৰ পিছত আমি তেওঁলোকৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম তেওঁলোকে কিদৰে আৰু কাৰ কাৰ দুৰ্বৃত্তৰ তেওঁলোকে নাম ল'বলৈ সক্ষম হয় সেই নাম সেই ফটোসহ আমি প্ৰকাশ কৰিবলৈ চেষ্টা কৰিম যাতে আৰক্ষীয় এক প্ৰকাৰেই সমগ্ৰ তদন্তত বাধ্য হৈ পৰক তেওঁলোকে যাতে এই দুৰ্বৃত্ত কৰায়ত্ত কৰিব পাৰে তাৰ প্ৰতি আমিও কিছু সহযোগিতা আমাৰ ফালৰ পৰা আমি আগবঢ়াবলৈ ৰশ্মিতা জনচক্ষুৰ সন্মুখতে এনেদৰে নিঃশংসভাৱে ইকৰাম হুছেইন নামৰ যুৱকজনক দলবদ্ধ আক্ৰমণ কৰা হ'ল কোনো এজন লোক ওলাই নাহিল ইকৰামক বচাবলৈ গতিকে নিশ্চয়কৈ মহানগৰ আৰক্ষীৰ বাবে এটা বৃহৎ প্ৰত্যাহ্বান হ'ব যে কোন লোক ইয়াত জড়িত হৈ পৰিছে য'ত ৰেডিশ্যন ব্যুৰ হত্যাকাৰীক 24 ঘণ্টাৰ ভিতৰতে তেওঁলোকে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'ল কিন্তু এইবাৰ গুৱাহাটী মহানগৰীৰ মাজমজিয়াত য'ত উত্তৰ পূবৰ দুৱাৰমুখ বুলি কোৱা হয় গণেশগুৰিত গুৱাহাটী মহানগৰীৰ গণেশগুৰিতে এনেধৰণৰ নৃশংস কাণ্ড সংঘটিত হ'ল কিন্তু এতিয়ালৈকে কোনো ধৰণৰ ক্লু আৰক্ষীয়ে লাভ কৰিছে নেকি কিবা তথ্য আপুনি লাভ কৰিছে নেকি বিৰিঞ্চি নিশ্চয়কৈ যিহেতু কিছু সময় পূৰ্বে পিতৃগৰাকীৰ লগত কথা পাতোঁতে সেই কথাখিনি কৈছিল যে এজন এজন যুৱকৰ নাম যিহেতু পিতৃগৰাকীয়ে নাম লৈছে আমাৰ আগত গতিকে যি তিনি চাৰিজন যুৱকৰ নাম লোৱা যায় সেই তিনি চাৰিজন যুৱক স্থানীয় আচলতে যুৱক আৰু সেই গণেশগুৰি অঞ্চলৰ গতিকে এই ইকৰামৰ লগত আচলতে তেওঁলোকৰ চিনা জনা আছে গতিকে এই ক্ষেত্ৰত তেওঁলোকক ধৰিবৰ কাৰণে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবৰ কাৰণে বা কৰায়ত্ব কৰিবৰ কাৰণে বহুত বেছি কঠিন কাম নহয় দেখা পোৱা গৈছে যি ধৰণে আচলতে পিতৃগৰাকীয়ে অভিযোগ কৰিছে যথেষ্ট তেওঁ শুভেৰে আচলতে জনাইছে যথেষ্ট দুখেৰে জনাইছে যে যিধৰণে আচলতে তেওঁৰ পুত্ৰক মৰিয়াই মৰিয়াই আচলতে তাত প্ৰহাৰ কৰা হৈছিল সেই সময়ত কোনো এজন লোক আচলতে আগবাঢ়ি নহাটো যথেষ্ট দুৰ্ভাগ্যজনক কথা আৰক্ষী অৰ্ধসামৰিক বাহিনীয়ে যি সময়ত আচলতে তাত টহল দি আছিল সেই সময়ত কোনো এগৰাকী আৰক্ষীক আগবাঢ়ি নহাটো যথেষ্ট দুৰ্ভাগ্যজনক কথা বুলি পিতৃগৰাকীয়ে কৈছে যদি সম্ভৱ হয় সেই পিতৃগৰাকীক সেই ভাষ্য যিহেতু আমি প্ৰেৰণ কৰিছোঁ সেই হয়তো তাৰ কিছু সময়ৰ পাছত সেই কথা দৰ্শকসকলে গম পাব যে কিমান দুখেৰে আচলতে এই পিতৃগৰাকীয়ে কৈছে আৰু এই মুহূৰ্তত সেই দুৰ্ভাগ্য পিতৃগৰাকীয়ে এটা কথা কৈছে যে তেওঁৰ পুত্ৰ যদি কিবা ভুল কাম কৰিছিল তেতিয়াহ'লে সেইখিনি সময়ত আচলতে তেওঁক দুটা চৰ মাৰিব পাৰিলে হ'ব বিভিন্ন ধৰণে তেওঁক সেই কথা ক'ব পাৰিলে কিন্তু এনেধৰণে আচলতে প্ৰচণ্ড জোৰেৰে আচলতে মূৰত আঘাত যিধৰণে হানিছে সেই সমগ্ৰ বিষয়টোক লৈ পিতৃয়ে যথেষ্ট শোকত ভাগি পৰিছে সহজভাৱে সমগ্ৰ বিষয়টো যিহেতু ল'ব পৰা নাই গতিকে আৰক্ষীৰ ওচৰত তেখেতসকলে আহ্বান জনাইছে যে এই সমগ্ৰ হত্যাকাণ্ডৰ লগত জড়িত যি তিনি চাৰিজন যুৱক আছে শীঘ্ৰে কৰায়ত্ব কৰিব লাগে আৰু দেখা পোৱা গৈছে তেখেতসকল কিছু আৰ্থিকভাৱে যথেষ্ট দুৰ্বল গতিকে আৰ্থিকভাৱে যেতিয়া দুৰ্বল স্থানীয় যিসকল লোক আছে স্থানীয় যিসকল লোক আছে তেখেতসকলে আৰ্থিক অনুদান আচলতে এই মুহূৰ্তত তেখেতসকলে তুলি আছে যাতে যুৱকজনৰ যিখিনি শেষকৃতৰ কাম সেই কামখিনি যাতে সুচাৰুৰূপে কৰিব পাৰে যিহেতু হস্পিটেলত যথেষ্ট সংখ্যক বিল হৈছে সেই বিলখিনি যাতে তেখেতসকলে দিব পাৰে তাৰ বাবে স্থানীয় যিসকল লোক আছে সেই লোকসকলে যথেষ্ট সহযোগিতা আগবঢ়াইছে আৰু তেওঁলোকে আৰ্থিক অনুদান এই মুহূৰ্তত সংগ্ৰহ কৰি আছে আৰু সেই আৰ্থিক অনুদান সংগ্ৰহ কৰি পৰিয়ালটোক দিব আৰু সেই পৰিয়ালক যেতিয়া সেই টকাখিনি দিব সংযুক্ত হবলৈ চেষ্টা কৰিম যিহেতু দীপাংকৰ হয় পৰিয়ালৰ লোক আছে আপোনাৰ সৈতে দীপাংকৰ নিশ্চয় ৰশ্মিতা আমি সমগ্ৰ চাঞ্চল্যকৰ ঘটনাটোৰ আমি তথ্য বিশ্লেষণ কৰি আছো আৰক্ষীৰ বৰ্তমানৰ ভূমিকাৰ কথাক লৈ আমি প্ৰশ্ন উত্থাপন কৰি আছো তাৰ মাজতে এই মুহূৰ্তত ইকৰামৰ ভাতৃ মোৰ লগত উপস্থিত আছে গতিকে আমি দুখ সমবেদনা জনাইছোঁ কিন্তু তাৰ মাজতে অতি দুৰ্ভাগ্যজনক যদি গোটেই ঘটনাটো চায় এজন লোকক অতি নিৰ্মমভাৱে প্ৰহাৰ কৰা হ'ল আক্ৰমণ কৰা হ'ল কোনো এজন লোক আগবাঢ়ি নাহিল আৰু আৰক্ষীৰ বৰ্তমান ভূমিকাটোক লৈ কি ক'বা কোনোবা আক্ৰমণকাৰীক চিনি পাইছিলা কি ভাবা তোমালোকে নাই একচুৱেলি আমিতো পিছতহে গম পালোঁ গোটেই কাহিনীটো মানে কি হ'ল আপোনাৰ যোনদিনা হৈছিলে সি বোলে ৰোল নে কিবা খাই আছিলে বিশালৰ ফ্ৰণ্টত তো তাৰপিছত তাৰ লগৰো এজন আছিলে সি অলপ দূৰত আছিলে তাৰপিছত সি খাই থাকোঁতে বোলে পটককৈ মানে কোনোবাই পিছফালদি মাৰি পেলাই পটককৈ মানে সি পলাই গ'ল ল'ৰাটো তাৰপিছত বাকী দুজন লগত আছিলে তেখেতে খেদিলে কেইজনে আক্ৰমণ কৰিছিল এজনে ল'ৰা আছিলে বোলে কোৱা মতে এতিয়া আমিতো দেখা নাই কোৱা মতে এজনে ল'ৰা আছিলে সেইজন ল'ৰাই মানে পটককৈ মাৰি পেলাই সি মানে ধৰিবই নোৱাৰিলে মানে কোনফালে পলাই গ'ল সি গমেই নাপালে তাৰপিছত যেনে তেনে মানে যিখন লগত তাৰ ল'ৰা আছিলে এটি যেনে তেনে ঘৰলৈকে ই ৰিক্সাত লৈ গ'ল লৈ যোৱাৰ পিছত হস্পিটেলত অনা হ'ল হস্পিটেলত লগালগ ক'লে যে হেৰি ব্ৰেইনৰ অপাৰেশ্যন কৰিব লগা হ'ব অপাৰেশ্যন মূৰত বহুত বেয়াকৈ হেৰি হৈছে এটা ছাইড মানে ক'লা হৈ গৈছে তাত
তো মানে কিহেৰে কিবা হিল জাতীয় কিবা চকা অস্ত্ৰ কিবা আঘাত কিহেৰে মানে এতিয়া ওচৰত যিকেইটা আছিলে সিহঁতে গম পাব বা বিশালৰ ফ্ৰণ্টত যিবিলাক মানে ফাষ্টফুডৰ দোকান আছে সিহঁতে ভালকে গম পাব চাগে ইমান ব্যস্ত অঞ্চল কোনো এজন লোক আগবাঢ়ি নাহিল নেকি কোনো মানে এতিয়া কোনো অহা নাই বুলিয়ে ক'ব লাগিব কাৰণ ইমানখিনি হোৱাৰ পিছত যদি লগালগ যদি ইয়াতে থৈ দিয়া গ'লেহেঁতেন কিজানি হয়তো দীপাংকৰ ভাতৃভাৱ জানিব চেষ্টা কৰক তেওঁ অকল মূৰতে আঘাত পাইছিল নে আন দেহৰ আন স্থানতো আঘাতৰ চিহ্ন আছিল বা দেখিবলৈ পোৱা গৈছিল মানে মাৰ লগত কথা পাতিছিলে ন তোৰ অকল মূৰতে আঘাত হ'ল আঘাত পাইছে নে আন ঠাইত বৰ্তমান মূৰতে আঘাত পাইছে বেলেগত একো নাই দিছপুৰ থানাত এজাহাৰ দিছা তোমালোকে দিয়ে আছে দিয়ে কি কয় পুলিচৰ আশ্বাস মানে পুলিচেতো ক'লে কালিও আমি গ'লো পুলিচেও মানে ধৰক কেছটোতো ৰেজিষ্টাৰ হৈ আছে আজি আকৌ আমাক মাতিছে মানে যোৱাকালিৰ কাৰণে মৰফত থ'বৰ কাৰণে দিলে কাৰণ ৰাতি হৈছেতো গোটেই মানে খেলি মেলি হৈ যাব সেইকাৰণে আমি যোৱাকালি ৰাতি মৰফতো আৰু পইচাৰো কথা আছে এতিয়া বিলেই হৈছে 2,00,000 টকা তো সেইখিনি মানে ইমান হেৰি ফেমিলিও নহয় ন তো সেইটো কাৰণে পইচাখিনি আমি সবকে তুলি মেলি পেলাই এতিয়া মানে এৰেঞ্জ কৰিব লাগি আছোঁ আৰু এতিয়া আকৌ দিছপুৰ থানাত আমি যাম এইখিনি হোৱাৰ পিছতে আমি এই সময়ত কিন্তু আৰক্ষী আপোনালোকক আশ্বাস দিবলৈ বা ইয়ালৈ আহিব লাগিছিল এই মুহূৰ্তত যদি চাই তেতিয়াহ'লে আপুনি তাত বাতি কাঢ়িবলগীয়া হৈছে এটা দুৰ্ভাগ্যজনক গোটেই বিষয়টো আৰু আক্ৰমণ ঘটনা দলবদ্ধ আক্ৰমণৰ কথাই ক'লোঁ আৰক্ষীৰ ভূমিকাটো খুব দুখজনক আৰু যদি কোনোবাৰ নাম আপোনালোকে দিছে নেকি কোনে আক্ৰমণ কৰিছে কি কৰিছে কোনোবাৰ নামটো এতিয়ালৈকে মানে আমি ভালকৈ ধৰিব পৰা নাই সেইকাৰণে নাম আমি দিব পৰা চি চি টিভিটো নিশ্চয় আছে চি চি টিভি আছে বিশালৰ ফ্ৰণ্টত এতিয়া পুলিচে কোৱা মতে মানে আমি গোটেইখিনি ইনভেষ্টিগেট কৰিব চি চি টিভিত গোটেইখিনি ওলাই পৰিব আমাক এতিয়া আকৌ মাতিছে আমি এইখিনি ক্লিয়াৰ হ'লে আকৌ থানাত যাম এতিয়া মানে থানাত গৈ পেলাই আৰু কোনোবা এজন ছাৰ আহিব ছাৰে মানে গোটেইখিনি বস্তু ইনভেষ্টিগেট কৰিব ন্যায় লাগে আৰু ন্যায় লাগে হয় হয় সেইটোৱে কথা এইটো আল্টিমেটলি মাৰ্ডাৰ কেছেই ন তো আমাক ন্যায়টো লাগে আৰু সেইটোৱে কথা এয়া ইকৰামৰ ভাতৃৰ আমি মৰ্মবেদনা তেওঁৰ ভাষ্য আমি দৰ্শকসকলক শুনাইছোঁ গতিকে কিমান পাশৱিক হ'ব পাৰে আক্ৰমণকাৰী কিমান চাঞ্চল্যকৰ এই সমগ্ৰ ঘটনা হ'ব পাৰে সেয়া নিশ্চয় এটা ভাষ্যৰ জৰিয়তে আপোনালোকে অনুমান কৰিব পাৰিছে আৰু ৰশ্মিতা আৰক্ষীৰ ভূমিকাটোক লৈ বৰ্তমান প্ৰশ্ন আছে কাৰণ অতিকৈ ব্যস্ত অঞ্চল তাত এইদৰে দলবদ্ধ ধৰণৰ আক্ৰমণ নৃশংসতাৰ এটা প্ৰকাৰ পৰিৱেশ দেখিবলৈ পোৱা গ'ল তাৰপাছত কিন্তু এই মুহূৰ্তলৈকে আৰক্ষীৰ যিটো স্থিতি সেয়া সঁচাকৈ পুতৌজনক সঁচাকৈ লজ্জাজনক ধন্যবাদ আপোনালৈ জনাইছোঁ বিৰিঞ্চি আমি আপোনালৈ ধন্যবাদ জনাইছোঁ গুৱাহাটী মহানগৰীত এনেধৰণৰ এতিয়া নৃশংস এটি হত্যাকাণ্ড সংঘটিত হৈছে য'ত এতিয়া বন্ধুৰ হাততেই প্ৰাণ হেৰুৱালে এগৰাকী যুৱক ইকৰাম হুছেইন নামৰ এই যুৱকজনে আৰু ইতিমধ্যে পৰিয়ালৰ লোকে জনাইছে যে তেওঁলোকক জনোৱা হ'ল যে এগৰাকী যুৱকে পিছফালৰ পৰা তেওঁক আক্ৰমণ কৰিলে কিন্তু এগৰাকী যুৱকে পিছফালৰ পৰা আক্ৰমণ কৰাৰ ফলতেই জানো ইকৰামৰ মৃত্যু হ'ল সেয়া আৰক্ষীৰ তদন্ততে আহিব পোহৰলৈ চি চি টিভি ফুটেজ পৰীক্ষা কৰিলেই বিশাল মেগামাৰ্টৰ যি তলত ফাষ্টফুড আছিল তাতে তেওঁ ৰোল খাই আছিল বুলি জনাইছে তেওঁলোকৰ বন্ধুৱে আৰু ইকৰাম হুছেইনে ৰোল খাই থাকোঁতেই পিছফালৰ পৰা এগৰাকী যুৱকে তেওঁক আক্ৰমণ কৰি পলায়ন কৰিছিল আৰু তাৰপিছতেই তেওঁক সেই স্থানৰ পৰা ঘৰলৈ ই ৰিক্সাত লৈ যোৱা হৈছিল কিন্তু পৰৱৰ্তী সময়ছোৱাত মূৰত যথেষ্ট আঘাত পোৱাৰ বাবে ইকৰামক হস্পিটেলত ভৰ্তি কৰিবলগীয়া হ'ল বৰ্তমান বিল সংক্ৰান্ত কিছু কাৰ্যৰ বাবে তেওঁৰ মৰণোত্তৰ পৰীক্ষাৰ বাবে কিছু সময় পিছত হয়তো লৈ যোৱা হ'ব এতিয়া পৰিয়ালৰ লোকে জনাইছে যে দিছপুৰ থানালৈ তেওঁলোকক পুনৰ মাতি পঠিওৱা হৈছে কিন্তু বৰ্তমানলৈকে দিছপুৰ আৰক্ষীয়ে কি তদন্ত আগবঢ়াই লৈ গৈ আছে সেয়া তথ্য লাভ কৰা হোৱা নাই যদিও নিশাৰ ভাগত গণেশগুৰিত এনেধৰণৰ যি ঘটনা সংঘটিত হৈছে তাক লৈ এতিয়া সকলোৱে আশ্চৰ্য প্ৰকাশ কৰিছে যে জনচকুৰ সন্মুখতে এগৰাকী যুৱকক কোনে কিয় আক্ৰমণ কৰিলে কি কথাক লৈ তেওঁলোকৰ মাজত কটাকুটি হৈছিল নে তেওঁক এনেদৰে পিছফালৰ পৰা কোনো লোকে আক্ৰমণ কৰিলে সেয়া এতিয়াও ৰহস্যৰ আৱৰ্তত সমগ্ৰ ঘটনা আৰক্ষীৰ অনুসন্ধানতহে আহিব পোহৰলৈ খবৰ মিডিজা বাতৰিৰ সময় হৈছে এটি বিৰতিৰ।